Hello everyone, welcome to another episode of Health Watch. Aji amar majot ako ase Dr. Bikram Deka. He is a renowned onco-surgeon from Max Delhi. Aji ami Dr. Deka lor kotha patim je cancer bemar sadharonte ki ki lokkhon dekhe dokole dekha pae rogir gat. Etia ei lokkhon bur thakilei je cancer hobo hetu noy. Bahut khetrot dekha jay je ei lokkhon buror pisot eta sadharon bemaru lukuai thakibo pare. কিন্তু সেই বুলিয়েই সেই চিন্তা কৰিয়েই আপুনি এজন ডক্টৰৰ ওচৰত নোযোৱাকৈ নাথাকিব যদি এইবোৰ লক্ষণ আপুনি আপোনাৰ ছিষ্টেমত বা আপোনাৰ শৰীৰত দেখা পায় তেতিয়াহ'লে এজন ডক্টৰৰ ওচৰত যাওক তেখেতৰ পৰা পৰামৰ্শ লওক আৰু তেখেতে কৰিবলৈ দিয়া যিবোৰ লেবৰেটৰী টেষ্ট আছে সেইবোৰ কৰাই উঠি পেলাই এইটো ৰুল আউট কৰক যে এইটো কেঞ্চাৰ নহয় বিক্ৰম ৱেলকাম টু দ্য শ্ব' ৱান্স এগেইন থেংক ইউ কি কি লক্ষণ সাধাৰণতে দেখা পোৱা যায় লক্ষণবোৰ ক'ত কেঞ্চাৰ হৈছে কি কেঞ্চাৰ হৈছে তাৰ ওপৰত ডিপেণ্ড কৰিব মুখৰ কেঞ্চাৰবোৰে সাধাৰণতে প্ৰেজেণ্ট কৰিব আলচাৰ বুলি এটা আলচাৰ ৰেপিডলি গ্ৰ'য়িং আলচাৰ কাৰোবাৰ ব্ৰেষ্টৰ ভিতৰত কেঞ্চাৰ হৈছে এটা সৰু লাম্প এটা হ'ব এগেইন ৰেপিডলি গ্ৰ'য়িং তেনেকৈ যিকোনো ধৰণৰ লাম্প বা আলচাৰ সাধাৰণতে কেঞ্চাৰবোৰ পেইনলেছ হয় আৰু ৰেপিডলি গ্ৰ'য়িং হয় সেইখিনি থাকিল যিখিনি ছুপাৰফিচিয়েল টিছু যিখিনি মানে বাহিৰত আপুনি গম পাইছে আৰু হাৰ্টিৰ ভিতৰত হ'ল ব্ৰেষ্টত হ'ল মুখৰ ভিতৰত পেটৰ ভিতৰত যিবোৰ কেঞ্চাৰ সেইবোৰ আকৌ বেলেগবোৰ চিন্তন থাকিব ষ্টমাক কেঞ্চাৰ হ'লে ভোক নালাগিব অভিৰি কেঞ্চাৰ হ'লে পেট ফুলিব তেনেকৈ বেলেগ বেলেগ ধৰণৰ চিম্পটম থাকিব সাধাৰণতে চিম্পটমবোৰ কি যে সেইবোৰ খুব ৰেপিড গ্ৰ'য়িং হ'ব বা কিবা এটা ধৰক আপোনাৰ চিম্পটমছে যেনেকৈ কাৰোবাৰ মাত ভাঙিছে মাত ভাঙি আছে মাত ভাঙি এটা সময়ত ঠিক হয় কিন্তু কাৰোবাৰ মাত ভাঙি আছে আৰু সেইটো বেয়া হৈ গৈ আছে কোনোবাই কিবা কাৰণত বস্তু খাব খোৱা বস্তু গিলিব পৰা নাই কিন্তু গিলিব নোৱাৰাটো বাঢ়ি গৈ আছে এই যিবোৰ তেনেকুৱা ধৰণৰ চিম্পটমবোৰ থাকিলে সাধাৰণতে সেইবোৰ অলপ কেঞ্চাৰৰ ফালে ইণ্ডিকেট কৰে তাৰমানে অকল কেঞ্চাৰ অকল চিম্পটমছটো নহয় কিমান দিনৰ কাৰণে এই চিম্পটমটো আছে কিমান দিনৰ কাৰণে কিমান আগুৱাই গৈছে চিম্পটম আগুৱাই গৈছে চিম্পটমবোৰ কমি যাব লাগে যিকোনো ধৰণৰ ইনফেকশ্যন হ'লে চিম্পটমবোৰ এটা সময়ত কমিব লাগে কিন্তু চিম্পটমবোৰ পাৰি গৈছে তেনেকুৱা ধৰণৰ তাৰপিছত কি হয় সাধাৰণতে পেইনলেছ হয় সাধাৰণতে কেঞ্চাৰৰ যিবোৰ যিকোনো ধৰণৰ কেঞ্চাৰ জাতীয় বস্তুবোৰ পেইনলেছ হয় কিন্তু যিবোৰ ইনফেকশ্যন টাইপবোৰ হয় এইবোৰ পেইন থাকে সাধাৰণতে তেনেকুৱা ধৰণৰ কথাবোৰ হয় ৰেপিডলি গ্ৰ'য়িং হয় আৰু কোনটো বয়সত হৈছে আজি কাৰোবাৰ ব্ৰেষ্ট লাম্প হৈছে সৰু ছোৱালী এজনী 20 বছৰীয়া ছোৱালী এজনী ব্ৰেষ্ট লাম্প হৈছে তাই মষ্ট লাইকলি সেইটো এটা বিনাইন টিউমাৰ কিন্তু সেইটো আমি ইগন'ৰ কৰিব পাৰোঁ বা আল্ট্ৰাচাউণ্ড এটা কৰিব পাৰোঁ কিন্তু কাৰোবাৰ 40+ মানুহ এজনী লাম্প এটা লৈছে সাধাৰণতে আমি কেতিয়াও ইগন'ৰ কৰিব নোৱাৰোঁ কাৰণ সেইটো মষ্ট লাইকলি কেঞ্চাৰ হোৱাৰ পচিবিলিটি আছে এতিয়া তুমি কোৱাৰ নিচিনাকে যে সাধাৰণতে পেইনলেছ হয় আৰু আমাৰ সমাজতো এটা প্ৰচলিত এটা ভাৱ ধাৰণা আছে যদি বিষাইছে এইটো কেঞ্চাৰ নহয় সেইটো কিমানখিনি সেইটো সদায় কেতিয়াও সঁচা নহয় কেতিয়াও সঁচা নহয় কিছুমান টিউমাৰ বন টিউমাৰবোৰ আকৌ পেইন লৈ প্ৰেজেণ্ট কৰে মুখৰ ভিতৰত আলচাৰ ঠিক আছে প্ৰথমতে একো পেইন নাই একদম ইনিচিয়েলত পেইন নাই কিন্তু লাহে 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 সেইটোৱে পেইন কৰিব মুখ ইমান বেছি বিষ হয় আমি পেইন কিলাৰ দিব লাগে হয় ট্ৰিটমেণ্টটো আৰম্ভ হোৱাৰ আগত ইনিচিয়েলি পেইন নাথাকিব পাৰে পিছত ট্ৰেইন হ'ব ব্ৰেষ্টত কেঞ্চাৰ হৈছে ইনিচিয়েলি হয়তো পেইন নাথাকিব কিন্তু এটা সময়ত আলচাৰ হ'ব আলচাৰ হোৱালৈ গ'লে পেইন হোৱা আৰম্ভ হ'ব গতিকে এইটো সদায় সঁচা নহয় যে আপোনাৰ টিউমাৰ এটা হৈছে সেইটো পেইন আছে মানে মই কেঞ্চাৰ নহয় আৰু মই দেখাব দৰকাৰ নাই তেনেকুৱা কোনো ইউনিভাৰ্চেল ৰুল নাই আচ্ছা এতিয়া চাপ'জ এজন মানুহ দুটা এক্সাম্পল দিলা তুমি যে এটা হৈছে মাত ভাঙাটো যে 3 মাহ ধৰি পেলাই মাত ভাঙিয়ে আছে ঠাণ্ডাৰ দিনত ষ্টাৰ্ট হৈছিলে কিন্তু কণ্টিনিউ কৰিছে মাৰ্চ মাহ এপ্ৰিল মাহলৈকে বা এজন মানুহৰ খাওঁতে দিগদাৰি হৈছে এইবোৰ বেমাৰ সাধাৰণতে লেৰিঞ্জাইটিছ হ'লেও হ'ব পাৰে হয় চিম্পল ইছোফেজাইটিছ হ'লেও হ'ব পাৰে হ'ব পাৰে এতিয়া তোমাৰ ওচৰত যেতিয়া পেচেণ্টজন আহিব তুমি ৰুল আউট কেনেকৈ কৰা যে এইটো কেঞ্চাৰ হয় নে কেঞ্চাৰ নহয় হয় এইটো ৰুল আউট মই অকল হিষ্ট্ৰিটো লৈ নকৰোঁ যিহেতু মই কেঞ্চাৰ বিশেষজ্ঞ মই ফ'কাছটো এইটোৱে হ'ব লাগে যে মই সেইটো কেঞ্চাৰ নহয় গতিকে কাৰোবাৰ মাত ভাঙিছে ঠিক আছে তেওঁৰ কাহ চৰ্দি হৈছে দুদিন মই ৰ'লোঁ কিবা এণ্টিবায়'টিক দি 5 দিন ৰ'লোঁ তাৰপিছত যে তেতিয়া আহিব মই লগালগ এটা এণ্ডস্কোপি এটা এডভাইচ কৰিম মইতো আনে নকৰিব পাৰি যিহেতু মই কেঞ্চাৰ বিশেষজ্ঞ মোৰ লগালগ এইটো যে কেঞ্চাৰ হ'ব নালাগে মই তেনেকৈ কাৰোবাৰ খাবলৈ দিগদাৰি হৈছে গিলিব দিগদাৰি হৈছে মই ডেফিনেটলি লগালগ মই কওঁ যে এটা এণ্ডস্কোপি কৰি চাব দিয়ক যে এইটো কেঞ্চাৰ নহয় বাকী কিবা হ'লে কোনো চিন্তা নাই কেঞ্চাৰ হ'লে আমি সোনকালে ডায়েগনচিছ লাগে গতিকে লগালগ মই সেইটো কৰিম কাৰোবাৰ ব্ৰেষ্ট লাম্প হৈছে
পঞ্চাশ বছৰীয়া মানুহ এজনী আহিছে, লাগিছে মোৰ লামটো চাই পেলাই যে এক্সামিন কৰি যে এইটো কেঞ্চাৰ নহয়, কিন্তু যিহেতু তেওঁ 40+ আৰু তেওঁ টিউমাৰ এটা হৈছে বা লাম্প এটা হৈছে, মই লগালগ এটা মেমোগ্ৰাম এটলিষ্ট মিনিমাম এটা মই কৰাম যে এইটো হয়তো কেঞ্চাৰৰ ফালে যাব পাৰে। এতিয়া কথাটো হৈছে কি যে বহুত ক্ষেত্ৰত এইটো এটা ভাৱ ধাৰণা থাকে মানুহৰ যে এই সাধাৰণ চিমটম এটাৰ কাৰণে কেঞ্চাৰ স্পেচিয়েলিষ্টৰ ডাইৰেক্টলি যাওঁ জানো, অভাৰ ডায়েগনচিছ হোৱাৰ এটা ভয় থাকে। হয় কাৰণ তুমি নিজেই কৈছা কি যে তুমি এজন কেঞ্চাৰ বিশেষজ্ঞ, গতিকে তোমাৰ মূৰত প্ৰথমতে সেইটো ডাউটে আহিব, নট বিকজ তুমি ডিটেক্ট কৰিব লাগে বাট ৰুল আউট কৰিব লাগে। হয় চ' ডিটেকশ্যনতকৈ ৰুল আউটটো বেছি ইম্পৰ্টেণ্ট। চ' তোমাৰ ওচৰত প্ৰথমতে যোৱাৰ কাৰণে যিবোৰ মানুহে অলপমান মানে চিন্তিত হৈ থাকে, সেইসকলৰ কাৰণে কিবা এজন কিবা এটা ক'বা নেকি? কেঞ্চাৰ যদি কাৰোবাৰ হৈছে সেইটো মই ডায়েগনোজ কৰোঁ বা মই ডায়েগনোচিছ নকৰোঁ বা মোৰ ওচৰত নাহিলে যে সেইটো কেঞ্চাৰ নোহোৱা হ'ব সেনেকুৱা নহয়, মানুহে জানে আৰু এইটো একদম সঁচা কথা হয়। মানুহে বহুত সময়ত এভইড কৰে যে মোৰ কেঞ্চাৰ ওলাই যাব পাৰে, এইটো এটা হিউমেন নেচাৰ, নিজে জানি শুনি হ'লেও মানুহৰ সেই ভয়টো থাকে কেঞ্চাৰ বিষয়ে ক'বলৈ গ'লে বুলি ভয় থাকে। কিন্তু কথাটো হ'ল আমি জানো যে কেঞ্চাৰ এনেকুৱা এটা বেমাৰ যিটো ৰেপিডলি গ্ৰ'য়িং হয়, আমি এইটোও জানো যে যিমানে আৰ্লি ডায়েগনোচিছ হয় সিমানে মানুহজনৰ ট্ৰিটমেণ্ট হোৱাৰ পচিবিলিটিটো বেছি, গতিকে যিমান সোনকালে আপুনি আহিব সিমান সোনকালে ডায়েগনোচিছ হ'ব, কিছুমান কেঞ্চাৰ 10-15 দিনতো বহুত বাঢ়ি যায়, তো আপুনি সোনকালে আহিলে সোনকালে ডায়েগনোচিছ হ'ব, সোনকালে কিয়'ৰ হ'ব, আহি পেলাই আহক, আহক, কেঞ্চাৰ ওলালেও চিন্তা নাই, আৰ্লি ষ্টেজ হ'ব, নোলালেতো আৰু ভাল, আপুনি নিশ্চিন্ত থাকিব পাৰে বেলেগ কিবা হৈছে বুলি, কেঞ্চাৰ নহয় এটলিষ্ট। গতিকে মোৰ কথাটো হ'ল যে আপুনি মোৰ ওচৰত আহিলেই যে তেওঁ এইটো কেঞ্চাৰ ওলাব, আপোনাৰ যদি কেঞ্চাৰ হৈছে এইটো এনেই ওলাব, আপুনি সোনকালে আহক, সোনকালে ডায়েগনোচিছ হ'ব, সোনকালে আৰ্লি ষ্টেজত হ'ব, আপোনাৰ ট্ৰিটমেণ্ট সোনকালে হ'ব, সোনকালে কিয়'ৰ হ'ব, দুবাৰ অহাৰ পচিবিলিটি কমিব, গতিকে ডেফিনেটলি আপুনি আহিব লাগে, আপোনাৰ কিমান ধৰণৰ ডাউট আছে লগালগ আহিব লাগে কেঞ্চাৰ বিশেষজ্ঞ। এতিয়া আৰু এটা কথা হৈছে কি যে সাধাৰণতে কেঞ্চাৰ অপিডিছবোৰত মানুহবোৰ ৰেফাৰ হৈ পেলাই আহে, আৰু ৰেফাৰ হৈ অহাৰ পাছতো মানে কি হয় বহুত ডক্টৰৰ ওচৰত যায়। যদি ছাপ'জ মোৰ ওচৰত আহিছে, মই যদি কওঁ যে আপোনাৰ কেঞ্চাৰৰ এটা ডাউট আছে, মোৰ ওচৰত ছেকেণ্ড টাইম নাহে, বেলেগ এজনৰ ওচৰত যাব, তাৰ পৰা বাগৰি পাই আৰু এজনৰ ওচৰত যাব। চ' অলৰেডি এটা ডিলে তেওঁ বেলেগ বেলেগ ডক্টৰৰ ওচৰত যায় যে কোনোবাই কওক যে এইটো কেঞ্চাৰ নহয়, আপুনি চিন্তা কৰিব নালাগে, সেই কথাটো শুনিবলৈ যায়। আৰু বহুত ক্ষেত্ৰত দেখিছো যে এলোপেথিৰ পৰা সেইটো মানে সহানুভূতি নোপোৱাই তেখেতসকলে হয়তো আয়ুৰ্বেদিক নাইবা হোমিঅ'পেথিক তাৰ পাছত গৈ পেলাই এজন কেঞ্চাৰ বিশেষজ্ঞ যেতিয়া মানে থাকিব নোৱাৰা হয় তেতিয়া গৈ পায়। চ' সেই বিষয়ে আমাৰ ৰাইজক আপুনি কি কব? সেই বিষয়ে মানে আমাৰ ইমান মানে এনেকুৱা অৱস্থাত পাওঁ, আমি আমাৰ দেশখন বেচিকেলি এতিয়াও সেই ডেভেলপ কাণ্ট্ৰিখন হোৱা নাই, কিন্তু তথাপি মই যিখন হস্পিটেলত কাম কৰোঁ এখন কৰ্পৰেট হস্পিটেল, তাতে সেইটো অলপমান সাধাৰণতে অলপমান ফাইনেন্সিয়েলি বা এডুকেটেড মানুহখিনি আহে। তাৰপিছতো মই এনেকুৱা পাওঁ যে এই কেইদিনমান আগতে আমি এজন যোৰহাটৰ পেচেণ্ট অপাৰেশ্যন কৰিছোঁ, স্কিনৰ কেঞ্চাৰ আছিল, স্কিনৰ কেঞ্চাৰ এটা মানে বেচিল চেল কাৰ্চিনোমা বুলি যিটো ইজিলি কিউৰেবল হয়, সেই কেঞ্চাৰটো লৈ তেখেত 6 বছৰ ধৰি ডক্টৰৰ ওচৰত গৈছে বা কোন ডক্টৰৰ ওচৰত গৈছে মই ক'ব নোৱাৰোঁ, 6 বছৰ ধৰি আহিছে, আল্টিমেটলি আমি অপাৰেশ্যন কৰিলোঁ, যিটো অপাৰেশ্যন এটা সাধাৰণ সৰু অপাৰেশ্যন এটা হ'ব লগা হ'ল, ডাঙৰ অপাৰেশ্যন এটা হ'ল, তেনেকুৱা কথা। তেওঁ 6 বছৰ ৰাখি থৈ কি লাভ হ'ল, তেওঁ মানে তেওঁৰ চাৰ্জাৰী ডাঙৰ হ'ল, তেওঁ বেমাৰটো বাঢ়িলে, তেনেকুৱা কথা যে আমি ইনিচিয়েলি অহাত কি যায়। কিন্তু আমাৰ দেশত এই মেণ্টেলিটিটো আছে ইভেন এমং দ্য এডুকেটেড ক্লাছ, যে যিমান পাৰো কেঞ্চাৰ বুলি কৈ দিব, কেঞ্চাৰ আৰু অলপমান দেৰি কৰোঁ, আৰু অলপ মানে কোনোবাই এই নিজে নিজে ঠিক হৈ যাব, কিয়নো মই কেঞ্চাৰ ডায়েগনোজ হওঁ, মই এনেই কেইদিনমান কিবা এটা কৰি লওঁ নিজে নিজে ঠিক হৈ যাব, তাৰপিছত কেঞ্চাৰ ডক্টৰৰ ওচৰত যোৱাৰ দৰকাৰ নপৰে, তেনেকৈ বহুত সময়ত আমি বহুত কিউৰেবল পেচেণ্ট গৈ পেলাই এটা সময় আমি এনেকুৱা পাওঁ যে এইটো ইনকিউৰেবল ষ্টেজৰ, আৰু এইটো বৰ দুখ লগা অৱস্থা। আৰু তুমি কোৱাৰ নিচিনাকৈ এটা বৰ ইণ্টাৰেষ্টিং বেমাৰৰ কথা ক'লে, বেজিল চেল কাৰ্চিনোমা। এতিয়া 6 বছৰৰ হিষ্ট্ৰী এটা দিছা, মানুহে এইটো ভাবিব কি যে 6 বছৰ ধৰি পেলাই কেঞ্চাৰ হৈছে, গতিকে একো ধৰণৰ প্ৰব্লেম হোৱা নাই, গতিকে হয়তো আমিও এনেকৈ ৰখিব পাৰিম, কিন্তু বেজিল চেল কাৰ্চিনোমাটো মেটাছেছিছ নহয়, সেইটো এটা খুব ৰেয়াৰ কেঞ্চাৰ। তেওঁ লাকি আছিল যে এনেকুৱা এটা ৰেয়াৰ কেঞ্চাৰ যিটো একেবাৰে শ্ল' গ্ৰ' কৰে, স্প্ৰেড নকৰে, যে তেওঁ 6 বছৰ থকাৰ পিছতো তেওঁ কিউৰেবল ষ্টেজত আছে, তেনেকুৱা কেঞ্চাৰ খুব কম আছে, সেইবোৰ কম আছে, বহুত মেক্সিমাম কেঞ্চাৰ আপোনাৰ খুব ৰেপিডলি গ্ৰ' হ'ব। তেওঁ লাকি আছিল যে তেওঁ 6 বছৰ থকাৰ পিছতো তেওঁ গোটেই বডি স্প্ৰেড হোৱা নাই, আমি গোটেইবোৰ টেষ্ট চেষ্ট কৰি তেওঁ লাকি যে তেওঁ এতিয়াও তেওঁ অপাৰেশ্যন কৰিব পৰা অৱস্থা আছে, কিন্তু সেনেকুৱা 2 এটা ৰেয়াৰ কেঞ্চাৰ আছে, বাকী কোনো কেঞ্চাৰে ইমানখিনি সময় কেতিয়াও নিদিয়ে। এতিয়া বস্তুটো হৈছে কি যে তোমাৰ ওচৰত আহিলে
সাধারণ এটা সিমটম লৈ পেলে, সাধারণ এই কারণে কৈছো যে ইনিশিয়াল স্টেজত সব সিমটমসে সাধারণ থাকে, গতিকে তুমি কি করা যে রুল আউট করার কারণে? তো রুল আউট করার কারণে প্রথম আমি অবভিয়াসলি আমি দিনে রাতে ক্যান্সার পেশেন্টে চাও, আমি এক্সামিন করো পেশেন্টজনক, চাও আমার ক্লিনিক্যাল একটা সাসপেশন হয় যে ক্যান্সার হয়, যদি বায়োপসি করিব পারা হয় মানে ইজিলি এক্সেসিবল, আমি প্রথম প্রথম কামটো হয় বায়োপসি, বায়োপসিটোয়ে সেইটো প্রথম প্রুফ বা ডেফিনেটিভ প্রুফ যে সেইটো ক্যান্সারে হয় আর কি ভেরাইটি ক্যান্সার সেটাও কব। যেতিয়া বায়োপসিটোটোয়ে এইটো ক্যান্সার প্রমাণ করে তেতিয়া আমার হাতত দুটা মানে নেক্সট দুটা স্টেপ থাকিল যে আমি ট্রিটমেন্টও প্ল্যান করব লাগিব। ট্রিটমেন্টও প্ল্যান করব লাগিলে আমি জানিব লাগিব ক্যান্সারটো কি স্টেজত আছে, ক্যান্সারটো কি স্টেজত আছে, লোকেলি কি স্টেজত আছে মানে লোকেলি কিমানখিনি স্প্রেড হয়েছে, যে আমি জানো সেইটো অপারেশন করব লাগিলে বা রেডিয়েশন দিব লাগিলে কিমানখিনি লোকে দিব লাগে। তার নেক্সট স্টেজটো হল যে আমি চেক করব লাগিব যে যেহেতু ক্যান্সার স্প্রেড হয় মেটাস্টেসিস বা বাকি শরীর বাকি ঠাইত স্প্রেড হয়েছে নাকি, সো তার কারণে কিছু ইমেজিং ইনভেস্টিগেশন বলে কয়, কিছু MRI থাকে, পেট সিটি থাকে, সিটি স্ক্যান থাকে, গতি সাধারণতে আমি প্রথমে বায়োপসিটো করো, বায়োপসিটো করার পিছন এই দুটা টেস্ট করো, কেতিয়াবা কিছু যে এনেকা হয় যে আমি প্রথমতে ইমেজিং এটা করব লাগে, নহলে বায়োপসিটো করার পিছন ইমেজিং করলে আমার অল্পমান ভুল দেখায়, ইমেজিংটা করেই উঠি মানে সিটি স্ক্যান বা MRI টু করে উঠি বায়োপসি করো, কিন্তু বেসিক্যালি আমি সেই তিনিটা কামে করব লাগে, বায়োপসি, লোকেল স্টেজিং আর 3 নম্বরটা হল যে ওভারঅল স্টেজিং যে গোটে বডিত আছে নাকি। এটা মই আর একটা কথা সুধিবলে খুঁজছো কি যে এই বেমারবুর বিভিন্ন ধরনের ক্যান্সারবুর এইবুর কি বায়োপসি নকরাকে সিম্পল এটা আল্ট্রাসাউন্ড, ব্লাড টেস্ট, লিভার ফাংশন টেস্ট এইবুর করে উঠি পেলে কি আমি জানিব নরনিয়ে সব ক্ষেত্রে কি বায়োপসি? সব ক্ষেত্রে বায়োপসি নালাগে, কিন্তু বেশিরভাগ ক্যান্সারত লাগে, কিছু রেয়ার ক্যান্সার আছে যেমন কিছু লিভার ক্যান্সার, লিভার ক্যান্সারত কেতিয়াবা কি হয় যে অকল সিটি স্ক্যান বা MRI করেও আমি সেইটো কনফার্ম ডায়গনোসিস করি, তেনেকে আমি ট্রিটমেন্ট করব। কিডনি ক্যান্সার আমার বায়োপসি নালাগে, আমি অকল সিটি স্ক্যানটো করেও আমি কনফার্ম করব পারো, কেতিয়াবা আমার কেতিয়াবা যদি ডাউটফুল হয় রেয়ার কেসত কেতিয়াবা বায়োপসি লাগে, কিন্তু সাধারণতে বেশিরভাগ ক্যান্সারতে বায়োপসি এটা লাগে, মুখৰ ক্যান্সারত আপনার বায়োপসি এটা লাগিবই, ব্রেস্টৰ ক্যান্সার হয়েছে বায়োপসি এটা লাগিবই, ইসোফেগাসৰ ক্যান্সার হয়েছে, স্টমাকৰ ক্যান্সার হয়েছে, আমার বায়োপসি লাগিব, কিন্তু তেনেকুৱা দুই এটা ক্যান্সার আছে যত বায়োপসি দরকার নপরে অকল ইমেজিংটো করিয়ে আমি ডাইরেক্টলি ট্রিটমেন্টৰ কাৰণে যাব পারো। তো বহুত ক্ষেত্রত আমি এইটো দেখো যে গাইনি কেসবোৰতো দেখা যায় যে পেশেন্টক আমি কৈ দিওঁ যে আপুনি আহিব কালি আপনার অপারেশন হব, গতিকে আমি অপারেশন করে উঠি পেলে আমি যোনটো জায়গাত আপনার ক্যান্সার হওয়া বলে ডাউট করেছো সেইটোত আমি কাটি পেলে উলিয়াম, আৰু লগালগ আমি ডিসাইড করি বায়োপসি এটা করে পেলে কি যে কিমানখিনি কাটিব লাগে বা কাটিব লাগিব কি নাই, বিনাইন নে মেলিগনেন্ট, কিন্তু সাধারণতে বায়োপসিত করবলে কিন্তু 7-12 দিন লাগে। সো এইটো কি ধরনের বায়োপসি যত মানে লগালগ মানে এইটো ফ্রোজেন বায়োপসি বলে বস্তু এটা আছে, ফ্রোজেন বায়োপসিটো কি যেখিনি আমি টিস্যু উলিয়াও সেখানে ফ্রিজ করে দি লগালগ প্যাথোলজিস্টে চাব পারে, আমি কিছু ক্ষেত্র দুবার অপারেশন করব লাগলে দুবার আপনি অ্যানাসেসিয়া দিব, দুবার সার্জারি ট্রমাটো যাব, তেতিয়া আমি হয়তো ফ্রোজেন বায়োপসি করব পারো। এটা কমন এক্সাম্পল গলব্লাডার ক্যান্সার, গলব্লাডার ক্যান্সার এই মাত্র আমি বায়োপসির কথা কৈছিলোঁ, গলব্লাডার ক্যান্সার যদি হয়েছে বায়োপসি রিকমেন্ডেড একেবারে নহয়, কারণ আমি যেফালে বায়োপসি করি সেইফালে ক্যান্সার যাব, তো কি করব লাগে গলব্লাডার ক্যান্সার আমার সন্দেহ হয়েছে, আমি এটা কমন সাধারণ রেগুলারলি হওয়া অপারেশন, এটা ল্যাপারোস্কোপিক গলব্লাডার অপারেশন সেইটো করলো, পেশেন্টজন অ্যানাস্থেসিয়াত থাকিলে আমি লগালগ সেই গলব্লাডারটোর একটা ফ্রোজেন বায়োপসি করলো যে সেইটো ক্যান্সার আছে নাকি চাবলে, ক্যান্সার যদি উলায় তেতিয়া আরো অলপ সার্জারি করব লাগে মানে লিভারের পার্ট গুছাব লাগে, কিছু নোট গুছাব লাগে, তেতিয়া সার্জারিটো কমপ্লিট হয়, তেনেকুৱা এটা মানে প্রাইম এক্সাম্পল যে গলব্লাডার ক্যান্সার আমি খুব ফ্রিকুয়েন্টলি ফ্রোজেন বায়োপসি করো। আরও একটা এক্সাম্পল হল এই গাইনি ক্যান্সার, আপনি কলে গাইনি ক্যান্সার আমি আমি ক্যান্সার ডায়াগনোসিস করা নাই আগতে, আমি ইউটেরাসটা উলিয়ালো ফ্রোজেন বায়োপসি করলো ক্যান্সার পালো, তেতিয়া আমি অলপমান নোট কিছু উলিয়াব লাগে মানে সার্জারিটো কমপ্লিট করব লাগে, পেশেন্টজন একটা পেশেন্টজনে গমে নাপাব, 40-45 মিনিটত আহি যাব, এইখানে রিপোর্ট আমি সার্জারিটো কমপ্লিট করলো, ব্রেস্ট ক্যান্সারটা আমি উলিয়ালো যে আমি পুরা ব্রেস্টটো রিমুভ করা না পার্সেল করলো, তেতিয়া সেইটো করতে আমি এইটো জানিব লাগিব যে আমি গোটেখিনি উলিয়ালো নাই, কিবা টিউমার ওসর
থাকি গ'ল নেকি, মাৰ্জিনৰ টিমাৰ থাকিল নেকি, আমি প্ৰজেক্ট বায়'প্সি এটা কৰিলোঁ, আমি গম পালোঁ যে গোটেইখিনি ক্লিয়াৰ হৈছে বা ক্লিয়াৰ হোৱা নাই, যদি আকৌ এবাৰ গুচাম তেতিয়া আমাৰ চাৰ্জাৰীটো কমপ্লিট হয়। গতিকে সেইটো এটা খুবেই ইম্পৰ্টেণ্ট মডেলিটি এজ এ চাৰ্জন, এজ এ কেঞ্চাৰ চাৰ্জন, আমাৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট বস্তু এই প্ৰজেক্ট বায়'প্সি। এতিয়া ফাইনেল কুৱেশ্যন টু ইউ, তুমি ক'লা কি যে বহুত ক্ষেত্ৰত যেনে গল ব্লাডাৰৰ এক্সাম্পল এটা দিলা যে চাৰ্জাৰী কৰিলে সেই চাৰ্জিকেল পৰ্টটো থ্ৰু দি পেলাই কেঞ্চাৰটো স্প্ৰেড কৰিব পাৰে। ঠিক তেনেকৈ আৰু এটা কেঞ্চাৰৰ কথা মোৰ মনত পৰিছে, যোনটো আমাক চাৰ্জাৰীত বহুত ফ্ৰিকুৱেণ্টলি সুধিছিলে, টেষ্টিকুলাৰ ছেমিনোমা। হয়, ঠিকে কৈছেনে? হয়, অঁ, টেষ্টিকুলাৰ ছেমিনোমাত বায়'প্সি নচলে, সেইটোত আমি টেষ্টিকুলাৰ কেঞ্চাৰ কোনো ধৰণৰ বায়'প্সি নচলে। চ' সেইটো আমি ডাউট কৰিলেও আমি উলিয়াই ল'বই লাগিব। এতিয়া পাছত যদি সেইটো কেঞ্চাৰ নোলাই পেলাই কিবা বেলেগ ওলায়, তেতিয়াহ'লে ডাক্তৰটো দুখি পেলাই লাভ নাই নে কি কয়? হয়, আৰু সাধাৰণতে কি, আমি এটা খুব ভাল কথা যে টেষ্টিকুলাৰ কেঞ্চাৰবোৰ যেতিয়া আমি এক্সামিন কৰোঁ, পেইনলেছ টিউমাৰ এটা হয়, আমি এটা আল্ট্ৰাচাউণ্ড কৰিলোঁ, সাধাৰণতে টেষ্টিকুলাৰ কেঞ্চাৰবোৰৰ তেনেকুৱা ধৰণৰ মানে নন কেঞ্চাৰাছ টিউমাৰ নাই। আমি যদি এক্সামিন কৰি আৰু আল্ট্ৰাচাউণ্ড এটা কৰি বা এম আৰ আই এটা কৰি আমাৰ যদি লাগে সেইটো টেষ্টিকুলাৰ কেঞ্চাৰ, কিছুমান মাৰ্কাৰো টেষ্ট কৰে, এই গোটেইবোৰে যিটো ইণ্ডিকেট কৰে, সাধাৰণতে সেই টেষ্টিকুলটো উলিয়ালে সেইটো নন কেঞ্চাৰ অহাৰ পচিবিলিটি একেবাৰে কম। ছেকেণ্ড কথা, যদি নন কেঞ্চাৰ আহেও তথাপিও আমি সেই বায়'প্চিটো কৰিব নোৱাৰোঁ, কাৰণ বায়'প্চিটো কৰাৰ লগে লগে আমি যিটো ৰাস্তাৰে বায়'প্চিটো কৰিম সেই ৰাস্তাটো টিউমাৰ আহি যায়, আৰু টেষ্টিকুলাৰ কেঞ্চাৰত কি হ'ব, খুব ভাল কিউৰেবল কেঞ্চাৰ এটা হয়, কিন্তু সেইটো লগালগ মানে স্কিনটোত আহি যাব, স্কিনত আহিলে স্প্ৰেড হৈ যাব, লগালগ ষ্টেজটো বাঢ়ি যাব। গতিকে আমি ইভেন ইফ আমি এটা টেষ্টিকুল উলিয়াই দিওঁ আৰু পিছত কেঞ্চাৰ নহয়, তথাপি যদি সেইটো কেঞ্চাৰ হয় আৰু আমি বায়'প্চি কৰিব যাওঁ মানে, আৰু সেই বায়'প্চিটোত কেঞ্চাৰ ওলায়, আমাৰ কাৰণে সেইটো মানে এটা ক্ৰিমিনেল কাম হ'ব, যে আমি পেচেণ্টজনৰ যিটো কিউৰেবল কেঞ্চাৰ আমি ইনকিউৰেবল বা ষ্টেজ বঢ়াই দিলোঁ। গতিকে সেইটো ক্ষেত্ৰত আমি ডাইৰেক্ট চাৰ্জাৰী কৰোঁ, আমি কোনো ধৰণৰ বায়'প্চি নকৰোঁ। চ' থেংক ইউ বিক্ৰম। আজি আমি ডক্টৰ বিক্ৰমৰ পৰা জানিলোঁ যে যিকোনো আপোনাৰ শৰীৰত লক্ষণ নহয় কিয় বেমাৰৰ, আপুনি যদি সেই লক্ষণটো বহু দিনলৈকে চলি আছে বা আগতে অকণমান আছিলে এতিয়া বাঢ়ি গৈছে, আপুনি নিশ্চয় এজন যিকোনো এজন ডক্তৰৰ ওচৰলৈকে যাওক, আৰু সেই ডক্তৰজনে যদি আপোনাক ডাউট কৰে কি যে আপোনাৰ হয়তো কেঞ্চাৰ হ'ব পাৰে, গতিকে আপুনি সেই কথাটোক লাইটলি লৈ লৈ বা ভাল নাপাই পেলাই বেলেগ এজন ডক্তৰ বা বেলেগ এটা ট্ৰিটমেণ্ট মডেলিটিৰ ওচৰত নাযাব, তেখেতে ৰেকমেণ্ড কৰা কেঞ্চাৰ স্পেচিয়েলিষ্ট বা কেঞ্চাৰ হস্পিটেলছলৈকে যাব, হয়তো নহ'বও পাৰে, কিন্তু ৰুল আউট কৰাটো বৰ দৰকাৰী। আৰু ৰুল আউট কৰাৰ কাৰণে আমাৰ তাতে বহুত ধৰণৰ লেবৰেটৰী টেষ্ট আছে, ৰেডিঅ'লজিকেল, তাৰমানে এক্সৰে, এম আৰ আই, চি টি, আজিকালি নতুন এটা ওলাইছে পেট চি টি, সেইবোৰ আছে। আৰু এইবোৰৰ পৰাই যিমানেই আমি ইণ্ডিকেশ্যন নাপাওঁ কিয়, যিমানে আমাৰ এটা হেল্প নাপাওঁ কিয়, ফাইনেল ডায়েগনচিছ কিন্তু যিবোৰ কেঞ্চাৰত কৰিব পাৰি সেইবোৰ কেঞ্চাৰত বায়'প্চিয়ে দিয়ে। গতিকে বায়'প্চিটো এটা কনফাৰ্মেটৰী ডায়েগনচিছ, কিন্তু সেই বুলি এনেকুৱা নহয় কি যে বেলেগ বেমাৰৰ কাৰণে বায়'প্চি নকৰে। গতিকে বায়'প্চিৰ নাম শুনিলে সদায় আপুনি ভয় নাখাব। আজি আমি ডক্টৰ বিক্ৰমৰ লগত কথা পতাখিনি আমি ইয়াতে এৰিম, তেখেতক আমি ভৱিষ্যতে আৰু বেলেগ এপিছ'ডত মাতিম আৰু আমি তেখেতৰ বিষয়ে কেঞ্চাৰৰ ৰোগৰ কথা আৰু অলপ জানিবলৈ চেষ্টা কৰিম। চ' বিক্ৰম, থেংক ইউ চ' মাছ ফৰ বিইং উইথ আছ। থেংক ইউ। আপোনালোকলৈ এটা ৰিকুৱেষ্ট যে আমাৰ চেনেলটো এই এপিছ'ডটো যদি আপোনালোকৰ ভাল লাগিছে, আপোনালোকে কাইণ্ডলি চেনেলটোলৈ ছাবস্ক্ৰাইব কৰিব, এপিছ'ডটো লাইক কৰিব আৰু নিজৰ ফ্ৰেণ্ডছ বা ফেমিলিজৰ মাজত শ্বেয়াৰ কৰিব। এইটো আমি অকল নিজৰ চেনেলটো পপুলাৰ কৰাৰ কাৰণে কোৱা নাই, কাৰণ আমি এটা মিছন লৈ পেলাই আগবাঢ়িছোঁ আৰু সেই মিছনটো হৈছে কি যে সমাজত যিবোৰ ভুল ধাৰণা আছে যাৰ কাৰণে মানুহবোৰে প্ৰপাৰ মেডিকেল গাইডেন্স বা মেডিকেল হেল্প সময়মতে নাপায়, সেইটো যাতে কণ্টিনিউ নহয়, আমাৰ এই প্ৰচেষ্টাটোত আমাক হেল্প কৰক। আৰু আমি আশা কৰোঁ যে আমি আপোনালোকৰ কাৰণে এনেকুৱা চিম্পল চিম্পল কিন্তু বহুত জানিবলগীয়া এপিছ'ড আৰু ভৱিষ্যতলৈকে লৈ আনিব পাৰোঁ। থেংক ইউ চ' মাছ।